এয়া দেখিছে নহয় আমাৰ ৰিগৰ ওচৰত আহি গ'ল এখন মাৰ্চিডিজ কাৰ মানে ট্ৰাকে আৰু এয়া মাৰ্চিডিজ কোম্পানী দেখিছে লগতো এইখন এই ট্ৰাকখন যে একেবাৰে সৰুতে এখন ট্ৰাক দিয়ে। হেল্ল' গাইজ, গুড মৰ্ণিং, ৱেলকাম বেক টু মাই ব্ৰেণ্ড নিউ ব্লগ। আৰু আজি অলপ সময় পাইছোঁ, গতিকে অলপ ভিডিঅ' এটা বনাওঁ বুলি ভাবিলোঁ। আজি ভিডিঅ'টো হৈছে আমাৰ ফিল্ডখনত কেনেকুৱা ধৰণৰ গাড়ী আছে তাকে অলপ দেখাবলৈ চেষ্টা কৰিম। আৰু আপোনালোকে ক'ব যে মোৰ হেলমেটটো নাই ডিউটিৰ জেগাত, কিন্তু অলপ গোটেই ৰাতিটো পিন্ধিলোঁ আৰু এতিয়া অলপ খুলিবলৈ সময় পাইছোঁ, সেইকাৰণে অলপ খুলি থৈছোঁ হেলমেটটো। আৰু বাকীটো চব পিন্ধি আছোঁ, দেখাই দিছোঁ আপোনালোকক। টিছু পিন্ধি মেলি চব অকল হেলমেটটোহে পিন্ধা নাই। তো আমাৰ ডিলিং ছাইডত আমাৰ ফিল্ডখনত কেনেকুৱা ধৰণৰ গাড়ী আছে তাকে অলপ দেখাবলৈ চেষ্টা কৰিম। তো ব'লক, ৰাতিপুৱা এতিয়া বাজিছে 4টা বাজিছে আৰু 4টা বজাৰ পৰা ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। Let's go. Yeah. I'm like an addict, do I gotta have it. I ain't even playing, got a really bad habit. If it moves, gotta grab it, fuse like a magnet. Lose, won't have it till I'm doomed in a casket. I ain't playing, got a weird mind. If you work 8 hours, I'ma work 9. If the shoot tastes sour, you should taste mine. I'ma stay in power for a long time. Get up, nah, I ain't a quitter. Toss me the ball, I'm a really big hitter. Big picture, I'm a straight killer. Rising the song to the highest bidder. Got juice, got gas, I'ma move fast. New shoes, new tracks, like who's that? I'm new, come back, better than last. Yeah, it's a new me, never gonna look back. I'm never gonna look back. Cause damn, I was built to last. You move slow and I move fast, and that's facts. Only I can make a change. Slowly take a step today. I will never be the same, cause that's what it takes. আৰু আজি আমি কি কাম কৰিলোঁ তাকে অলপ কৈছোঁ। আজি আমি ডিল পাইপৰ আমাৰ কাম শেষ হৈছেগৈ আৰু ডিল পাইপৰ কাম এতিয়া নাই। গতিকে আমি ডিল পাইপবিলাক মানে যিবিলাক ইয়াত দেখিছে ষ্টেণ্ড হৈ আছে তাতে, আৰু ষ্টেণ্ড হৈ থকাবিলাক মানে আমি ভাঙি মানে ছিংগুল কৰিছোঁ আৰু ছিংগুলকৈ হেৰি কৰি মেলি ইয়াতে ৰেকত থৈছোঁ ৰেগত। তাৰপাছত আমি বেলেগ ঠাইলৈ নাযাওঁ, ইয়াতে আৰু এটা পইণ্ট আছে তাতে কৰিম। আগলৈ আহিব, অলপ আগলৈ আহিব আৰু তাৰপাছত ক'লৈ যাওঁ নাজানো আৰু যেতিয়া যাব তেতিয়াহে গম পাম যে বেলেগ ঠাইলৈ যাব বুলি। আৰু এই গাড়ীখনৰ পাছফালে দেখিছে নহয়, অলপ জুম কৰি দিছোঁ, সেইটো ওপৰত একদম ঘৰত লগোৱা এচিটোৱে লগাই দিলে আৰু গাড়ীখন বহুত পুৰণা গাড়ী কিন্তু এইখন। আৰু এই গাড়ীখন দেখিবলৈ কিন্তু চিম্পুল, কিন্তু ভিতৰত কি ধৰণৰ কেনেকুৱা ধৰণৰ বস্তু আছে চাওকচোন। এই লিভাৰকেইডাল এইটো বস্তুবিলাক লিফ্ট কৰে আৰু ওপৰত দেখিছে হুককেইটা, আৰু ইয়াতে বিভিন্ন ধৰণৰ ছিষ্টেম আছে, ইয়াত আছে আৰু হেণ্ডেলডাল আছে। অলপ দেখাবলৈ চেষ্টা কৰিছোঁ আৰু এই গাড়ীখনৰ ভিতৰত কেনেকুৱা ধৰণৰনো বস্তু আছে তাকে চাওকচোন। ইয়াত চব লিভাৰ 3ডাল আছে, সেইডালে আপ ডাউন কৰে, বস্তু লিফ্ট কৰে, এনেকুৱা এইফালে বিভিন্ন ধৰণৰ চুইচ আছে। 6.5 hours later. তো গাইজ উঠি মেলি ল'লোঁ আৰু এতিয়া ইমানে গৰম পৰিছে বাহিৰত, আৰু ৰুমটো এচি চলাই থৈছোঁ। এইফালে দেখিছে এচি চলাই থৈছোঁ যদিও ৰুমটো ইমান মানে গৰম হৈ গৈছে, মানে বাহিৰৰ যিটো আউটডোৰ আছে সেইটো গৰম হৈ গৈছে। আৰু এইফালে ফেন চেন চলাই মেলি আৰু কি ক'ব, আৰু লগৰ পাৰ্টনাৰটো কি হ'ল, গা ভাল নাই, জ্বৰ পূৰা। এতিয়া বেজি চেজি ল'ব গৈছে আৰু মেডিকেলত। আৰু মানে কালি ডিউটিৰ পৰা ছুটি কৰি আহিলোঁ, তাৰপিছত দেখিছোঁ যে হিটাৰটো চলোৱা আছে। ইমান গৰমত হিটাৰ লগাই শুই আছে, কাৰণ তেওঁ গা ভাল নাই। আৰু এতিয়া ওলাই লোৱাৰ আগতে গা ধুই মেলিহে সেই ড্ৰেছটো পিন্ধিব পাৰিম, মানে সেইকাৰণে গা চা ধুই ল'লোঁ এতিয়া। আৰু এতিয়া দেখিছে 6টা বাজিব হৈছে, সেইকাৰণে ওলাইও যাওঁ আৰু তাকে আজি কাম হ'ব আমাৰ ডিল পাইপবোৰ ব্ৰেক কৰা, মানে ছিংগুল কাটিব যিবিলাক ষ্টেণ্ড হৈ আছে, কাৰণ আমি আগলৈ পইণ্ট এটা আছে তালৈ মুভ কৰিম আৰু কৈছিলোঁ ৰাতিপুৱা। কিনো কৰোঁ তাকে দেখুৱাই থাকিম ভিডিঅ'বিলাকত, ব'লক। আৰু মানে হেৰি বাথৰুমত যিবিলাক কাপোৰ দি থৈছোঁ নহয়, বাহিৰত উলিয়াবলৈ দৰকাৰ হোৱা নাই, মানে ৰুমটো পূৰা গৰম হৈছে, আৰু গৰমত ৰুমৰ ভিতৰত থাকোঁতেই কাপোৰ চাপোৰ পূৰা শুকাই গৈছে। ইমানেই গৰম হৈছে, ইমানেই গৰম পৰিছে। আৰু আপোনালোকৰ ফালে গৰম কেনেকুৱা কমেণ্ট কৰি জনাবচোন। আমাৰ ইয়াতে কিন্তু তিনিচুকীয়াত আছোঁ, তিনিচুকীয়াত কিন্তু ৰাতি কিন্তু বহুত ঠাণ্ডা পৰে দেই, সেইটো ক'ব লাগিব। ৰাতি কাম কৰিও ভাল লাগে, ৰাতি ঠাণ্ডা পৰে।
অলপ ঠাণ্ডা পৰে আৰু ডিব্ৰুচৈখোৱা নৈখন জানে ওচৰতে আছে আমাৰ ইয়াতে ৰাতি কাম কৰি অলপ ভাল লাগে আমি যিমান গৰম হ'লেও দেখিছে ড্ৰেছ পিন্ধিবলগীয়া হৈছে কাপোৰ ভিতৰত মোৰ আৰু বেলেগৰ নাজানো মোৰ ভিতৰত মানে হাফ পেণ্ট আৰু টি চাৰ্ট নিপিন্ধিলে মানে ভাল নালাগে আৰু যেনেকৈ এজন সৈনিকে যিমান গৰম হ'লেও যিমান ঠাণ্ডা হ'লেও নিজৰ সামগ্ৰীবোৰ ল'ব লাগে আৰু যেনেকৈ নিজৰ ড্ৰেছটো ইউনিফৰ্মযোৰ পিন্ধিব লাগে ঠিক তেনেদৰে আমিও তেনেকৈ পিন্ধিব লাগে দেখিছে পূৰা ৰেডি হৈ গ'লোঁ যিমান ঠাণ্ডা হ'লেও যিমান গৰম উঠিলেও আমি পিন্ধিবই লাগিব কাৰণ ছেফটিৰ কাৰণে আৰু যিমান ৰ'দতো আমি ইমান অলপ কাপোৰ পিন্ধি থাকোঁ দেখিছে আৰু আগতে মই সৰু হৈ থাকোঁতে ভাবোঁ যে আৰ্মিবিলাকে সৈনিকবিলাকে কেনেকৈ ইমান গৰমত ইমান গাল বস্তু আৰু ইমান ডাঠ কাপোৰবিলাক কেনেকৈ পিন্ধে বুলি এতিয়া নিজে কৰিছোঁ গম পাইছোঁ আৰু কেনেকৈ পিন্ধে কেনেকৈ কিছুমান ৰুল ৰেগুলেশ্যন আমি মানি চলিব লাগে দেখিছে এতিয়া ইমান গৰমত এইটো পিন্ধিছোঁ আৰু এইফালে জোতা পিন্ধিব আছেই আৰু আমাৰ নাইট শ্বিফ্ট ষ্টাৰ্ট হৈ গ'ল আৰু আজি আৰু ছেকেণ্ড দিন আৰু দেখিছে ডে শ্বিফ্টে কেনেকৈ ৰ'দৰ পৰা বাচিবৰ কাৰণে ত্ৰিপাল লগাই ইয়াতে সোমাই মেলি মানে অলপ ৰেষ্ট কৰিবৰ কাৰণে সোমাবলৈ ইয়াতে ত্ৰিপাল এখন তৰি লৈছে আৰু এইটো দেখিছে লাইভ অইল ইয়াৰ পৰা তেল ওলাই আছে বৰ্তমান গৈ আছে আৰু এইফালে দেখাই দিছোঁ এইখন ত্ৰিপালখন অলপ ভালকৈ গাইছ এতিয়া বাজিলে এটা বাজিছে আৰু দেখিছে আমি পাইপবিলাক ভাঙি আছোঁ পেকিং কৰি আছে মানে চব চিংগুল কাটি পেকিং কৰি আছে তলতে পেকিং কৰি আছে ইয়াৰ এইফালে এইখিনি আছে আৰু এইফালে আছে আৰু আগতে এইফালে এইখিনি ভাঙি লৈছোঁ আমি তলতে পূৰা লাগি আছে দেখিছে এয়া টোপনি লাগি গৈছে কি ক'ব আৰু কৰিবই লাগিব কৰি আছোঁ তাকে তো গাইজ শেষ হৈছেগৈ আৰু পাইপ এইফালে দেখিছে বেছি নাই কিন্তু ইমান ওপৰত উঠি আছোঁ যদিও ইমান মহ ওলাইছে নহয় কি ক'ব আৰু মহে কামুৰি অৱস্থা বেয়া কৰি দিছে আৰু ইমান মহ ওলাইছে আৰু এইফালেখিনি আছে বাৰু এইফালে কেইডালমান থাকিব তাৰপিছত এইফালে লাগিছে এইফালে শেষ হ'বলৈ হৈছে বেছি নাই আৰু এতিয়া বাজিলে 2:30 বাজিছে আৰু দেখিছে এইফালে কেনেকুৱা হৈ আছে তো গাইজ এতিয়া বাজিলে ৰাতিপুৱাৰ 4:30 তো আপোনালোকে দেখিলে কেনেকৈ ৰাতি কাম কৰি আমি কেনেকৈ দিন কৰি দিওঁ পোহৰ কৰি দিওঁ আৰু এইফালে চব শেষ হ'লগৈ আৰু বেছি নাই পাইপ আৰু এইফালে অকণমান আছেগৈ আৰু সেয়া দেখিছে ইয়াৰ পৰা দেখে তাৰে নৈখন ডিব্ৰুচৈখোৱা নৈখন সেনেকৈ আমি কষ্ট কৰিব লাগে আৰু দিনে নিশাই কৰি আছোঁ আৰু এতিয়া ছুটি হ'বগৈ বেছি টাইম নাই আৰু যিটো আমাৰ ডেজ ফৰ গেং আছে মানে যি ক্ৰু আছে সিহঁতে আমাক ৰিলিজ কৰিবহি আৰু তেতিয়াহে যাব পাম ৰুমলৈ আৰু আজিৰ ভিডিঅ'টো ইমানখিনিতে সমাপ্ত কৰোঁ বুলি ভাবিছোঁ আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু মোৰ চেনেলটিলৈ যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি দিব ছাবস্ক্ৰাইব কৰিলেহে জানে অন্য এটা ভিডিঅ' বনাবলৈ সাহস পাওঁ তো জয়